নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি মই তোমালোকৰ এম ডি চি যিখন আছে তোমালোকৰ নেচনেল এণ্ড ফিজিকেল ছায়েন্স, তোমালোকৰ এইখন কিতাপৰ মই আজি প্ৰটিন নামৰ ইউনিটটো আলোচনা কৰিম। প্ৰটিন আৰু তাৰ বাহিৰে থকা যিখিনি ইউনিট তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয় সেইখিনি আলোচনা কৰিম। প্ৰটিন হৈছে বহু পেপটাইন যৌগ, অৰ্থাৎ প্ৰটিন কি, তোমালোকে এনেদৰে আহিব, তোমালোকে এইখিনি ভালকৈ চাবা। তাৰপাছত তোমালোকৰ আছে প্ৰটিন হৈছে মানৱ দেহৰ, অৰ্থাৎ মানৱ শৰীৰৰ কিছুমান কাৰ্য, আমি যে খাওঁ গাখীৰ, কল, বিস্কুট এনেধৰণৰ কাৰ্যত, অৰ্থাৎ এনেধৰণৰ খোৱা বস্তুত প্ৰটিন থাকে। প্ৰটিনসমূহ কাৰ্বন, হাইড্ৰজেন, অক্সিজেন, নাইট্ৰজেনেৰে গঠিত। প্ৰটিনসমূহ এটা এটা এমিনো এচিডৰ নামেৰে জনা যায়, অৰ্থাৎ আমি খোৱা সকলোবিলাক প্ৰটিন এচিড একোটা এমিনো এচিডৰে নামেৰে জনা যায়। প্ৰটিন হৈছে মানৱ শৰীৰৰ প্ৰতিটো কোষৰ গঠন, অৰ্থাৎ মানুহৰ শৰীৰত থকা প্ৰত্যেকটো মূল হৈছে প্ৰটিনেৰে গঠিত। তোমালোকে প্ৰটিনৰ কথা জানিলা, এতিয়া তোমালোকে জানিব লাগিব যে ছালফাৰ অক্সাইডৰ হানিকাৰক, অৰ্থাৎ ছালফাৰ অক্সাইডে কেনেদৰে আমাৰ বায়ুমণ্ডলত প্ৰভাৱ পৰে। মই তোমালোকৰ ইউনিটকেইটা বিশেষ বিশেষভাৱে পঢ়া নাই, অৰ্থাৎ বিশেষ বিশেষভাৱে ভিডিঅ' বনা নাই। এটা ভিডিঅ'ৰ জৰিয়তে দুটা তিনিটা ইউনিট একেলগে বুজাইছোঁ, কাৰণ তোমালোকৰ ইউনিটবিলাক একেবাৰে কম, সেয়ে গোটেইখিনি ইউনিট যাতে তোমালোকে একেবাৰে বুজি পোৱা। তাৰপাছত তোমালোকৰ প্লাষ্টিকৰ কথা আছে। বায়'প্লাষ্টিক মানে কি? যিবিলাক প্লাষ্টিক উৎপাদিত বা পেট্ৰলৰ অংশগ্ৰহণভাৱে ব্যৱহাৰ কৰা হয় সেইবিলাক বায়'প্লাষ্টিক বুলি কোৱা হয়, অৰ্থাৎ চেলুলোজ আৰু ষ্টাৰ্চৰ দৰে নবীকৰণ উদ্ভিদ হৈছে বায়'প্লাষ্টিক। প্লাষ্টিকৰ ধৰ্ম আছে, প্লাষ্টিকৰ ধৰ্ম চাবা। তাৰোপৰি তোমালোকে কিছুমান কথা চাব লাগিব, যিবিলাক প্লাষ্টিকৰ ধৰ্ম শক্তিশালী, নমনীয়তা, তাৰপিছত তাপ আৰু বিদ্যুতৰ পৰিৱেশিক দুৰ্বল, জাৰণ প্ৰতিৰোধী, ৰাসায়নিক পদাৰ্থৰ প্ৰতিৰোধী হয়। প্লাষ্টিকৰ ধৰ্মৰ পাছত প্লাষ্টিকৰ ব্যৱহাৰ আছে, অৰ্থাৎ আমি ব্যৱহাৰ কৰা প্ৰতিটো বস্তুৱে প্লাষ্টিক, চশমা, তাৰপিছত হেলমেট, এইবিলাক হৈছে প্লাষ্টিকেৰে দ্বাৰা তৈয়াৰ কৰা বস্তু। তোমালোকে প্লাষ্টিকৰ ব্যৱহাৰ লিখিব দিলে তোমালোকে সুন্দৰভাৱে লিখিব পাৰিবা, কাৰণ তোমালোকৰ প্লাষ্টিকৰ ব্যৱহাৰ সকলো জানাই। তিনিটা ইউনিট মই একেলগে বুজাইছোঁ, তোমালোকে বুজি পাইছেনে? প্লিজ কমেণ্ট কৰিবা।